কবিতাৰ শিৰোনাম জীৱনৰ এক নতুন যাত্ৰা। স্মৃতিৰ অবাধ্য চকুলো মচি সুখৰ ৰঙীন কল্পনাবোৰ সময়ৰ সোঁতত এৰি দিছোঁ। উদাসীন আশাবোৰ ক্লান্তিৰ বজাৰত মেলিব খুজিছোঁ। অভিহিত সন্ধিয়াৰ অনুজ্জ্বল পোহৰৰ লগত নিজকে সমালোচনা কৰিছোঁ। কাৰণ মায়াময় সংসাৰৰ মই বিভ্ৰান্ত পথিক। হৃদয়ক দিয়া প্ৰতিশ্ৰুতিবোৰৰ বাবেই বিষাদবোৰক মৌনবেদীত প্ৰতিষ্ঠা কৰিছোঁ। স্বাৰ্থবিহীন সপোনবোৰ জীয়াই ৰখাৰ দুৰ্বাৰ হেঁপাহ। সেয়ে আৰম্ভ কৰিছোঁ জীৱনৰ এক নতুন যাত্ৰা।